জুবিন হল একটা সিঙ্গার গায়কার ঘাড়ু একটা সরদ দাঁত সিঙ্গি দিন দিনা জুবিন ধরে বেলেগ মানুহ নকৰে নেকি জুবিন হল এটা সিঙ্গাৰ গায়কাৰ ঘাড়ু সি তাৰ মতলব হল গান গাব লাগে পইচা দিব লাগে হাজিৰা কৰা মানুহ বিচাৰিছে নেকি এটা চৰত দাঁত চিঙি দিম তেতিয়া জুবিন ধৰি মতাই ৰাতি হলে মদ খাবি আৰু গান গাবি ল'ৰাজনটো মোৰ চিনাকি কিন্তু মই জুবিন গাৰ্গ ডাঙৰীয়া মোৰ ব্যক্তিগত সম্পৰ্ক সকলোৱে জানে মোৰ একেবাৰে জুবিন গাৰ্গৰ পৰিয়ালৰ লগত মোৰ পৰিয়ালৰ অত্যন্ত ভাল সম্পৰ্ক আপোনালোকে জানে যে বিহুৰ দিনাখনো মোৰ ঘৰত তেখেতলোকে আহিছিলে আমাৰ গাঁৱত গান গাবলৈকে গতিকে এইটো ভুল কাম হৈছে ভাল কাম হোৱা নাই সেই ল'ৰাটোক মই জুবিন গাৰ্গক কেতিয়াবা ব্যক্তিগতভাৱে ক্ষমা খুজিবলৈকে মই তাক অনুৰোধ জনাওঁ।